পানী বাঢ়িছে পবিত্ৰ গংগাত। বাঢ়ি অহা পানীৰ সোঁতত উটি আহিছে বহু মৃতদেহ। কিন্তু কিয় বাৰিষা অহাৰ লগে লগে গংগাত সৃষ্টি হৈছে গণকবৰৰ? চাওঁ আহক আমাৰ এক বিশেষ প্ৰতিবেদন। উত্তৰ প্ৰদেশৰ প্ৰয়াগৰাজ চহৰত গংগাত বাৰিষাত পানী বাঢ়ি অহাৰ লগে লগে প্ৰয়াগৰাজ প্ৰশাসন সন্মুখীন হৈছে তীব্ৰ প্ৰত্যাহ্বানৰ। পানীৰ স্তৰ বাঢ়ি অহাৰ লগে লগে আৰু বালিৰ পাৰবোৰ ভাঙি পৰাৰ লগে লগে গংগাত উপঙি উঠিছে বহু মৃতদেহ। যোৱা দুদিন ধৰি প্ৰয়াগৰাজৰ বিভিন্ন ঘাটত উপঙি উঠা মৃতদেহবোৰক দেখা গৈছিল। বুধবাৰৰ এখন আলোকচিত্ৰত দেখা গৈছিল যে নদীৰ পাৰত এটা মৃতদেহ উপঙি আছে। বগা অস্ত্ৰোপচাৰৰ হাতমোজাৰে আবৃত এখন হাত ওলাই থকা পৰিলক্ষিত হৈছিল। তাৰ পাছতে প্ৰয়াগৰাজ পৌৰ নিগমৰ এটা দলে মৃতদেহটো উদ্ধাৰ কৰিছিল। প্ৰয়াগৰাজৰ আন এটা ঘাটত দেখা গৈছিল যে দুজন মানুহে নদীৰ পৰা আন এটা কফিন আবৃত মৃতদেহ উদ্ধাৰ কৰি বালিৰ পাৰত ৰাখিছে। প্ৰয়াগৰাজ পৌৰ নিগমৰ এজন আঞ্চলিক বিষয়া নীৰজ কুমাৰ সিঙে সংবাদ মাধ্যমক জনোৱা অনুসৰি তেওঁ যোৱা 24 ঘণ্টাত 40টা মৃতদেহ সৎকাৰ কৰে। সিঙে এক সাক্ষাৎকাৰত কয়, আমি সকলো খৰিৰ ব্যক্তিগতভাৱে সৎকাৰ কৰি আছো আৰু সকলো ৰীতি নীতি অনুসৰণ কৰি আছো। মৃত ব্যক্তি এজনৰ মুখত অক্সিজেন নলি দেখা পোৱা এটা শৰীৰৰ বিষয়ে সোধাত সিঙে স্বীকাৰ কৰে যে মৃত্যুৰ আগতে ব্যক্তিজন অসুস্থ আছিল। সিঙে এইদৰেও কয় যে ব্যক্তিজন অসুস্থ আছিল, পৰিয়ালটোৱে ব্যক্তিজনক ইয়াত পেলাই দিছিল আৰু আঁতৰি গৈছিল। হয়তো তেওঁলোকে ভয় খাইছিল মই ক'ব নোৱাৰোঁ। সকলোবোৰ মৃতদেহ পচি যোৱা নাছিল। কিছুমানৰ অৱস্থাই সূচায় যে তেওঁলোকক নতুনকৈ সমাধিস্থ কৰা হৈছে বুলিও তেওঁ মন্তব্য কৰে। উল্লেখযোগ্য যে প্ৰয়াগৰাজৰ মেয়ৰ অভিলাষ গুপ্তানন্দী, যাক শেহতীয়াকৈ নদীৰ পাৰত অন্ত্যেষ্টিক্ৰিয়াত সহায় কৰাৰ দৃশ্য পৰিলক্ষিত হৈছিল, তেওঁ মন্তব্য কৰিছিল যে ৰাজ্যখনত বহুতো সম্প্ৰদায়ৰ দ্বাৰা সমাধিস্থ কৰাৰ দীৰ্ঘদিনীয়া এক পৰম্পৰা আছে। বোকাত পুতি থোৱা মৃতদেহবোৰ দ্ৰৱীভূত হোৱাৰ সময়ত বালিৰ পাৰবোৰে সেইবোৰ সংৰক্ষণ কৰাৰ প্ৰৱণতা থাকে। তেওঁ কয়, নদীত হোৱা প্ৰচণ্ড পৰিমাণৰ বাবে আমি য'তেই উন্মুক্ত মৃতদেহ বিচাৰি পাওঁ আমি সেই ঠাইতে অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰি আহিছোঁ। উল্লেখযোগ্য যে উত্তৰ প্ৰদেশ আৰু বিহাৰৰ একাধিক স্থানত গংগা নদীৰ কাষৰ বালিৰ পাৰত থকা এই গণকবৰৰ দৃশ্যই মে' মাহত আন্তৰ্জাতিকভাৱে সংবাদ শিৰোনাম দখল কৰিছিল। দৃশ্যবোৰে অপৰিসীম ক্ষোভৰ সৃষ্টি কৰিছিল। সন্দেহ কৰা হৈছিল যে মৃত্যুবোৰ কভিডৰ ফলত হৈছিল আৰু ৰাজ্যৰ দ্বাৰা মৃত্যুৰ বিষয়ে সাধাৰণ জনতাক কম তথ্য প্ৰদান কৰা হৈছিল। কিন্তু উত্তৰ প্ৰদেশ চৰকাৰে মৃত্যুবোৰ মহামাৰীৰ সৈতে সম্পৰ্কিত বুলি অস্বীকাৰ কৰে আৰু দাবী কৰে যে নদীৰ কাষত সমাধিস্থ কৰাটো এক দীৰ্ঘদিনীয়া পৰম্পৰা।